হেল্ল' এভৰিৱান, নমস্কাৰ হুলুমবাই। আজি মই বনাবলৈ গৈ আছোঁ তিলৰ চাটনি। তিলৰ চাটনিটো সকলোৱে খায় আৰু সকলোৱে বনাবলৈ জানে, নহয় জানো? কিন্তু মই কি ধৰণে বনাওঁ তাকে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। লাইফত ফাৰ্ষ্ট টাইম মই লগোৱা জলকীয়া গছত জলকীয়া লাগিছে, সেইকাৰণে জলকীয়াকেইটা বহুদিন নিচিঙাকৈ ৰাখি থৈছিলোঁ, কিন্তু পকি যোৱাৰ কাৰণে আজি ছিঙি ল'লোঁ আৰু তাপতে অলপ ধনিয়া কৰিছিলোঁ, সেইখিনিও অকণমান উঘলি ল'লোঁ। এফালে তিলখিনি মই ভাজি ল'লোঁ, তাৰপিছতে গৰম কেৰাহীটোত দিলোঁ মই নহৰু আৰু পিঁয়াজ কাটি লোৱা, এফালে জলকীয়াকেইটা। এইকেইটা মই ধুনীয়াকৈ গৰম কৰি এতিয়া আধা ভজা যোৱালৈ মই সেকি ল'লোঁ। এনেদৰে পিঁয়াজ, নহৰু আৰু জলকীয়াখিনি সেকি ল'লে চাটনিখনৰ সোৱাদটো দুগুণ হয়, কাৰণ পিঁয়াজ আৰু নহৰুৰ কেঁচা গোন্ধবোৰ গুচি যায় যে। তাৰপিছতে ওপৰেদি দিলোঁ মই নিমখ, ধনিয়া আৰু অকণমান মিঠাতেল, তাৰপিছত মিক্সিত গুড়ি কৰি ল'লোঁ। এয়া মোৰ চাটনিখন হৈ গ'ল ৰেডি। এতিয়া মিক্সিৰ বাতিটোৰ পৰা এটা বাতিত উলিয়াই ল'লোঁ চাটনিখিনি আৰু ওপৰত দিলোঁ এটা কেঁচা জলকীয়া ভাল দেখিবৰ কাৰণে। কাঁহীখনত উলিয়াই ল'লোঁ ভাত, লগত আছিল বেঙেনা ফ্ৰাই আৰু ফুলকবি আলু বিলাহীৰ চব্জি। প্ৰথমতে চাটনিখনৰে সোৱাদ লওঁ বুলি চাটনিখন ভাতত অলপ এনেদৰে খানি লৈ এয়া দেখিছে বাইটটো ধুনীয়াকৈ মুখত ভৰাই দিলোঁ। দাইদক নধৰিব আপোনালোকে, উফ অপূৰ্ব, খাই যে ইমানেই বেছি টেষ্টি লাগিল নহয়। এনেদৰে মোৰ ষ্টাইলত আপোনালোকেও তিলৰ চাটনি এবাৰ বনাই খাই চাবচোন, বৰ জুতি লাগে খাই। আজি মোৰ ভিডিঅ'টোত ইমানেই আছিল। তো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নপাহৰিব, লাইক আৰু ফ'ল' কৰি আৰু লগতে ইউটিউবত ছাবস্ক্ৰাইব কৰি। তো আজিলৈ আহিছোঁ, বাই বাই।